हेलो एवरीवन की खबर सकले ভালনে বাৰু আশা কৰো সকলো ভালে আছে ইয়াৰ আগৰ পৰা আপোনালোকক মই কৈছিলোঁ যে আঠখেলীয়া নামঘৰ যাম বুলি আৰু আঠখেলীয়া নামঘৰ যোৱা মই ভিডিঅটো মানে জাৰনিটোহে দিছিলোঁ নামঘৰৰ ভিডিঅ পৰিবেক্ষিনি মই দেখুৱাৰ আছিল আপোনালোকক আজি ভাবিছোঁ নামঘৰৰ পৰিবেক্ষটো অকণমান দেখাই দিওঁ আপোনালোকক আৰু ভিডিঅটো এডিট কৰি থোৱা আছে ভাবিলোঁ ভিডিঅটো আজি আপোনালোকৰ আগত শ্বেয়াৰ কৰি দিওঁ আৰু বলক তেনেহলে নামঘৰত গৈ পেলাই আমি কি কি কৰিছিলোঁ আৰু কত কত কি চাইছিলোঁ কি জেগা চাইছিলোঁ সেইবোৰ অকণমান দেখাই দিওঁ আপোনালোকক নামঘৰৰ পৰিবেশটো আৰু নামঘৰৰ পৰিবেশটো চাব সম্পূৰ্ণ শেষলৈকে আৰু শেষত জনাব নাপাহৰিব আপোনালোকৰ আঠখেলীয়া নামঘৰৰ পৰিবেশটো চাই কেনেকুৱা লাগিলে আৰু বলক তেনেহ'লে বেছি দেৰি নকৰি আঠখেলীয়া নামঘৰৰ পৰিবেশটো অকণমান চাই লওঁ বলক সেয়া আমি পাই গ'লোহি থান এয়া ৰাইজসকল গৈ আছে চাকি তাকি লওঁগে এতিয়া খোজকাঢ়ি খোজকাঢ়ি গৈ আছোঁ আপোনালোকক দেখাই দেখাই গৈ থাকিম চাই থাকিব মই বেক কেমেৰা কৰি দেখাই আছোঁ ৰ'ব আৰু এয়া সকলোৱে শৰাই দিবলৈ বস্তু লৈ আহিছে আৰু এয়া ধৰাধৰিকৈ সকলোৱে মিলিজুলি বস্তুবোৰ নামঘৰলৈ লৈ গৈ আছে আৰু এতিয়া আমি দোকানত সোমাই চাকি থাকি ধূপ কিনি ল'ম আৰু বলক সেইখিনিও চাই ল'ম আপোনালোকে যদি শৰাই দিব বিচাৰে তেনেহ'লে ঘৰৰ পৰা বস্তু লৈ আহিব দৰকাৰ নাই চব নাম এই দোকানতে পোৱা যায় নামঘৰৰ দুৱাৰমুখতে চব দোকান বহি থাকে আৰু তাতে পোৱা যায় আমাৰ আই মানে ৰাইজে মানে ঘৰতে বজাৰ কৰি আনিছিলে যে সেইকাৰণে ইয়াত কিনা নহ'ল ইয়াত চাকি ধূপ কিনিহে কিনা হৈছে আৰু এয়া আমাৰ চাকি ধূপ লৈ হৈ গ'ল এতিয়া আমি যাব ওলাইছোঁ নামঘৰলৈ আৰু এয়া বজাৰ চাকি ধূপ লৈ হৈ গ'ল এতিয়া যাব ওলাইছোঁ চাব চাবলৈ পাহৰিলে এয়া আনি আছোঁ বলক এতিয়া চাকি লগাই লওঁ দেখাই আছোঁ আপোনালোকক নামঘৰৰ পৰিৱেশটো তাত আছে নহয় হাত ভৰি দিব লাগিব আৰু আমাৰ অহা যিহেতুকে দেৰি হৈ গ'ল আমি 12টা বজাত পালোহি আৰু এঘাৰ ইয়াত মানে শৰাই দিয়া টাইমবোৰ 11টাৰ পৰা 12টালৈ থাকে মানে আগবেলাটো আৰু ভাতিবেলাটো থাকে 2টাৰ পৰা 3টালৈকে আৰু সন্ধিয়াটো থাকে 5টাৰ পৰা 6টালৈকে থাকে আমাৰ যিহেতুকে প্ৰথম শৰাই দিওঁতে আমাৰ দেৰি হৈ গ'ল সেইকাৰণে ধুমধাম আমি আহি আপোনালোকক জেগা দেখাব পৰা নাই খালি চাকি গছ লগাই আমি নামঘৰলৈ গৈ আছোঁ আৰু গৈ প্ৰসাদটোহে ল'ব লাগিব মানে শৰাই দিয়া গোটেই কামখিনি হৈ গ'ল আমি নাপালোহি মানে প্ৰসংগ কৰা আৰু সেইকাৰণে আহি ধুমধাম চাকি লগাইছোঁ আৰু চাকি লগোৱা পৰ্বটো শেষ হ'লেহে আপোনালোকক গোটেই ভিডিঅ'খিনি মই ভালকৈ কৰি দেখাই দিম আৰু সেইটো নামঘৰত চাকি লগাই হৈ গ'ল এতিয়া আমি আহিলোঁ নামঘৰৰ ভিতৰ ভাগলৈ আৰু যিহেতুকে সকলোবোৰ বহি আছে প্ৰসাদ খাবলৈ ইয়াত মানে প্ৰসংগ কৰি হৈ গ'ল 12টা বজাত প্ৰসংগ কৰি ভাগিলে আৰু এতিয়া আমি মেইন চাকিত প্ৰসাদ নোলোৱা আগতে মেইন চাকি আছে ইয়াতে তাত তেল ঢালিবলৈ আহিছোঁ আৰু ভকতে ক'লে যে আপোনালোকে প্ৰসাদ নিদিয়া আগত যদি তেল আনিছে তেনেহ'লে চাকিত ঢাকি ঢালি ল'ব কাৰণে আৰু সেইকাৰণে আমি এতিয়া ধুমধাম আহি পেলাই আপোনালোকক দেখাই দিছোঁ পিছত মই ভালকৈ দেখাম বাৰু এতিয়া মই ধুমধাম আহি তেলখিনিহে ঢালি লৈছোঁ যিহেতুকে প্ৰসাদ ল'বলৈ সময় হৈ গ'ল আৰু সেইকাৰণে আমি চবেই মিলিজুলি তেলখিনি ঢালি লৈছোঁ
আৰু আমাৰ সবে চাকিত তেল ঢালি হৈ গ'ল আৰু এতিয়া আমি আহি আহি মানে বহি ধৰি প্ৰসাদ ল'বৰ কাৰণে আৰু সকলোবোৰ লাইন পাতি পাতি বহি আছে প্ৰসাদ ল'বলৈ আৰু আমিও বহিলোঁ আৰু এতিয়া এয়া প্ৰসাদ দি আছে আৰু প্ৰসাদখিনি বৰ ধুনীয়া আছিলে খাবলৈ আৰু নামঘৰৰ প্ৰতিটো নামঘৰৰ প্ৰসাদেই অলপ সোৱাদবোৰ বেলেগ বেলেগ হয় আৰু আঠখেলীয়া নামঘৰৰ প্ৰসাদখিনি খাবলৈ বহুত ধুনীয়া আছিলে আৰু এইখিনি ঘৰত লৈ যাবলৈ দিয়ে আৰু নামঘৰত খাবলৈ দিয়ে এয়া মগু আৰু নাৰিকল আৰু প্ৰসাদখিনি খাই খুবেই ভাল লাগিলে মোৰ আৰু বলক তেনেহ'লে এতিয়া আমাৰ প্ৰসাদ খোৱা হৈ গ'ল আৰু এতিয়া আপোনালোকক সম্পূৰ্ণ নামঘৰৰ ভাগটো মই ভালকৈ দেখাই দিম আমি যিহেতুকে অহা দেৰি হৈ গৈছিলে সেইকাৰণে আমি আহি উৎপাতকৈ প্ৰসাদ ল'বলৈহে বহিবলগীয়া হ'ল আৰু এতিয়া আপোনালোকক নামঘৰৰ পৰিৱেশটো এফালৰ পৰা মই দেখাই গৈ থাকিম আপোনালোকে চাই গৈ থাকিব এয়া হ'ল নামঘৰত মণিকূট ভাগ আৰু আপোনালোকে যদি কোনোবা অহা নাই নামঘৰত এইবাৰ মোৰ ভিডিঅ'ত প্ৰথম দেখিছে আঠখেলীয়া নামঘৰ মণিকূট ভাগ আপোনালোকে ইয়াতে হাত জোৰ কৰি নমস্কাৰ জনাব আৰু এয়া আমি এতিয়া চাৰিও চাইডে দেউ বহি আছে ইয়াতে আমি এতিয়া সেৱা ল'ম আৰু সেৱা লৈ পেলাই আমি বাকী গোটেইখিনি ভিডিঅ' কৰি দেখাই থাকিম আপোনালোকক আৰু এতিয়া আমাৰ দেউসকলক সেৱা কৰি হৈ গ'ল এতিয়া আপোনালোকক দেখাই দিওঁ মণিকূটৰ চাৰিও ছাইডৰ ভাগটো আৰু এতিয়া বলক আমি যে তেল ঢালিছিলোঁ আৰু সেয়া মণিকূটৰ তিনিটা ছাইডত তিনিগছ চাকি ডাঙৰ ডাঙৰ চাকি আছে মেইন চাকি আৰু আপোনালোকে তাত আহিলে তেল ঢালিব আৰু কোনোবাই যদি তেল চাকি লগাব চাকিও লগাব আৰু কোনোবাই যদি তেল ঢালিব বিচাৰে তেনেহ'লে মণিকূটৰ ভাগৰ চাৰিও ছাইডে তিনিগছ চাকি আছে তাত আপোনালোকে চাকি তেল আনি এক্সট্ৰা তেল আনি আপোনালোকে ইয়াত ঢালিব পাৰে এই মেইন এগছ এয়া এইখন থাপনাৰ লগতে আছে এগছ মেইন চাকি আৰু বেক ছাইডে গৈ আকৌ এগছ পাব আপোনালোকক মই দেখাই দেখাই গৈ আছোঁ আৰু এইগছ এগছ দেখিছেনে মেইন চাকি আৰু ইয়াতো ঢালিব আপোনালোকে তিনিগছ চাকি পাব তিনিগছ চাকিতে আপোনালোকে তেল ঢালিব নাপাহৰিব যদি কোনোবা আহে আৰু এয়া এগছ চাকি হয় আৰু মই আপোনালোকক এতিয়াহে ভালকৈ ভিডিঅ'টো দেখাই দিব চেষ্টা কৰিছোঁ আৰু এইভাগ আছে নামঘৰৰ বেক ছাইডে মানে মণিকূটৰ বেক ছাইডে আছে এইভাগ চাকি আৰু ইয়াতো তেল ঢালিব আমি যিহেতুকে ইয়াত তেল ঢালি গৈছোঁ আপোনালোকক মানে ভালকৈ ভিডিঅ'টো দেখাবৰ কাৰণেহে আকৌ এবাৰ কৰি দিলোঁ
আৰু এফালে আছে এভাগ চাকি, তিনিভাগ আছে। মই আপোনালোকক সকলোবোৰ ধুনীয়াকৈ দেখাই গৈ আছোঁ। আৰু এভাগ এভাগ মেইন চাকি। আৰু এতিয়া আমি আহি গ'লোঁ চাকিটো, চাকিভাগৰ লগতে আছে পাঁচটা ছটামান ডবা আছে, আৰু এয়া ডবাখিনি আপোনালোকক দেখাই দিলোঁ। টোটেল আছে ইয়াত মানে আপোনাৰ পাঁচটা সাতটা আঠটা ডবা আছে ইয়াতে, ইমান ডাঙৰ ডাঙৰ ডবাখিনি। আৰু গোটেই নামঘৰ যেতিয়া প্ৰসংগ কৰে গোটেই আঠটা ডবা বজালে কিমান ভাল লাগিব, আমি আমাৰ একদম কপাল বেয়া। আমি যিহেতুকে প্ৰসংগ নাপালোহি, আৰু আপোনালোকে যদি প্ৰসংগ পাবলৈ বিচাৰে তেনেহ'লে ৰাতিপুৱা আপোনালোকে বহুত সোনকালে আহিব লাগিব। ওচৰখিনিতো দেৰিকৈ আহিলেও কথা নাই, পাই যাব। কিন্তু নগাঁও মৰিগাঁৱৰ পৰা যদি আহে আপোনালোকে খুব সোনকালে আহিব লাগিব, তেতিয়াহে আপোনালোকে প্ৰসংগখিনি পাব। আৰু নামঘৰৰ পৰিৱেশটো, ভিতৰৰ পৰিৱেশটো সিমানখিনি আছিলে দেখাবলগীয়া, আমি দেখাই আহি গ'লোঁ আপোনালোকক। আৰু এতিয়া বাহিৰত আহি পেলাই নামঘৰ দুৱাৰ মুখতে সকলো ৰাইজখিনি বহি পেলাই ইয়াতে ফটো এখন উঠিছে। আৰু যিহেতুকে আমি নগাঁৱৰ পৰা আহিছোঁ, এখন নামঘৰৰ লগত উঠা এখন ফটো লাগে সকলোকে, আৰু সেইকাৰণে উঠিলে গোটেইখিনি বহি এনেকৈ ফটো এখন উঠি ল'লে। আৰু এয়া ফটো য'ত হৈ আছে, আৰু এতিয়া ফটোখিনি উঠাই লৈ এতিয়া যাব ওলাইছোঁ আমি। ইয়াতে আছে এটা সৰুকৈ পুখুৰী, আৰু পুখুৰীটোতে আছে বহুত ডাঙৰ ডাঙৰ কাছৰ আৰু মাছ। আৰু কাছৰ দেখিছিলোঁ, আপোনালোকক দেখাব নোৱাৰিলোঁ, মানে কাছৰ পানীত নাছিলে, পাৰতহে উঠি উঠি আছিলে। আৰু তথাপিও মাছখিনিক দিবলৈ মই এয়া বিস্কুটৰ পেকেট লৈ গৈছিলোঁ, আৰু অকণমান খুৰীয়ে ভিডিঅ' কৰি দিছিলে, আৰু সেইখিনিকে আপোনালোকক দেখাই দিলোঁ। আৰু কাছৰটো আপোনালোকে সেই যে কাঠৰ বাঁহৰ যে দলংখন দেখিছে, দলংখনৰ ওপৰতে একদম মস্ত ডাঙৰ এটা কাছৰ বহি আছিলে তাতে। আৰু সেই সিফালে ৱালৰ ছাইডতে ডাঙৰ ডাঙৰ কাছৰ আৰু শহাপহু আছিলে। আপোনালোকক জুম কৰি দেখাবলৈ থাকি গ'ল, যিহেতুকে ভিডিঅ'টো মই কৰা নাছিলোঁ, আৰু মই কৰা হয় আপোনালোকক ধুনীয়াকৈ দেখাই দিলোঁ হয়। আৰু সেয়া কাছৰ আছিলে, সেইখিনিতে মই কাছৰ দেখিলোঁ বাৰু, আপোনালোককহে দেখাব নোৱাৰিলোঁ। আৰু এইফালে বিস্কুট দি হৈ গ'ল, এতিয়া নামঘৰৰ বাহিৰৰ ভাগটো দেখাই দিওঁ। আৰু এয়া আঠখেলীয়া নামঘৰৰ গোটেই মেইন নামঘৰৰ পৰিৱেশটো এইখিনি হয়। আৰু ডাঙৰ ডাঙৰ শৰাইকেইখনৰ সৈতে মই ধুনীয়াকৈ গোটেই নামঘৰটো ভিডিঅ'টোত কেপচাৰ কৰিব বিচাৰিছোঁ আপোনালোকক দেখাবৰ কাৰণে। আৰু এইখিনি আপোনালোকক ধুনীয়াকৈ দেখাই দেখাই দি আছোঁ, আপোনালোকে চাই থাকিব। এতিয়া এয়া আমি নামঘৰৰ পৰা যাব ওলাইছোঁ। নামঘৰত যিমান শৰাই দিয়া হৈ গ'ল, আৰু এতিয়া যি হৈ গ'ল, এতিয়া আকৌ আমি যাবলৈ আহিছোঁ নগাঁৱলৈ। আৰু নামঘৰ ভাগৰ কথা মই ইমানকৈ আপোনালোকক ক'ব জনা নাই, আৰু যিহেতুকে গোটেই কথাখিনি জানিলেহে ক'ব পাৰিম। যিহেতুকে মই আঠখেলীয়া নামঘৰৰ বিষয়ে ইমান ভালকৈ নাজানো, সেইকাৰণে নকওঁ, আৰু কিবা ক'লেও যদি ভুল হয় আপোনালোকে মোক ক্ষমা কৰিব। এতিয়া গোটেই ৰাইজখিনি গাড়ীত উঠিবলৈ গৈ আছে, সেয়া অলপ অলপকৈ গৈ আছে, আৰু অলপ এই পুখুৰীৰ ওচৰত কাছৰ চাই আছে, আৰু এইবোৰ এই মানুহখিনি গৈ আছে, আৰু ময়ো যাওঁ গাড়ীৰ ওচৰলৈ। আৰু বলক এতিয়া আকৌ মানে নামঘৰৰ পৰা আকৌ নগাঁৱলৈ যাত্ৰাটো আৰম্ভ কৰোঁ, আপোনালোকে চাই থাকিব ভিডিঅ'টো। এইভাগ হ'ল পুৰণা নামঘৰ হয়, আৰু সেয়া নতুনকৈ বনাইছে, আৰু সেই শৰাই যে দুখন আছে, আৰু সেইজনা হ'ল নতুনকৈ বনাইছে, আৰু এইজনা হ'ল পুৰণা নামঘৰ। পুৰণা নামঘৰত চাকি লগাবলৈ দিয়ে, আৰু তাত দিয়ে প্ৰসাদ, আৰু তাত প্ৰসংগ কৰে, ইয়াত চাকি লগাব দিয়া হয়। আৰু এইখিনি আপোনালোকক দেখাই দিলোঁ। এতিয়া আমি নামঘৰৰ পৰা শৰাই দিয়া হৈ গ'ল, এতিয়া আমি ওলাই আহিছোঁ নামঘৰৰ পৰা। চাই থাকক, আকৌ এতিয়া আমি জাৰ্ণিটো দেখাই দিওঁ আপোনালোকক। আৰু
आम नामघर पर ऊल नामघर गेटते दुकान फटो उठिल आठखिलिया नामघर परवेश देखा दिल बहर भग तो एय गाड़ी पार्किंग मस्त डाँगर एन फिल्ड आस नामघर भगर मेन गेटर लगते और सैडे सैडे आज दुकान और आम इतना तपा ऊल जीतुके शराय दीम घर एक खा ना और भूक लगिले खुड़िए धूमधाम ऊर होटेलते बहि पर्था लोले और मोलको अर्डर दिले और इजे पर्था तो देखी से अपना पर्था तो देखिए खाने बहुत धुनिया आज गरमे गरमे बनाय दिले और नारिकल चाटनी दिले और इफाले कबिली बुट और आलुर एने के घुगनी दिले खाने बहुत धुनिया टेस्टी आ और सै खा बम इतना आको आलो घर और अकमान रास्तार परवेश देखा दिल अपना और इतना आम पालह नगाव नगाव पालह नगाव मानी मिसा पालह और अपना रास्त रखी बोका घाट आम रखी रखी भात खुआ भात खाले चाह खुआ चाह खाई आम सीखी देखा थको समय नगे और बहुत भगर लगिले दिन तो जीतुके रातिपुवा चारिता बजाते उठी गई अपना देखा थको समय नगे और भगर लगिले एक बार आम पे एकदम मिसात अपना देखा नगाव मिसात और इतना इते लास्ट रखी एकप एक सकुए चाह खा लूँ कले और सबई टोपनी धरीसे ठंडाओ लगे और भाविले चाह एकप एक खा लो और सकुए इतना इ बहि चाह खा लैसे और इतना इते अक भिडिओ को अपना देखा दीसूँ और चाह ता खा हो गल इतना आको आम जो आरम्भ कर घर और इतना इ गाड़ी उठी सको अकमान डांस करजे निजे मोबाइलते लगे अकमान फूर्ति फाटा कर सचाक बहुत भल लगिले नामघर परवेश भल लगिले और आशा करूँ सकुए भल पाले भिडिओ चाय और शेष लगे चाले और जो भल पाले तेहले लाइक दी और कमेन्ट कर आज भिडिओ।